সন্দেহৰ ভিত্তিত অসমীয়া যুৱকক এনকাউণ্টাৰ চাৰ্জশ্বীটত অভিযুক্তক বিজেপিৰ ৰাজপাট দেৱুলাল গাৰ্লোচালৈ বিজেপিৰ কিয় ইমান তৰত কাৰ বাবে অপৰিহাৰ্য হৈ পৰিছে দেৱুলাল গাৰ্লোচা ডিমাহাসৰ সম্পদৰ লোভতেই দেৱুলালক বৰপীৰা নেকি কেৱল আৰু কেৱল মাত্ৰ সন্দেহৰ ভিত্তিত ইজনৰ পাছত সিজন অসমীয়া যুৱক এনকাউণ্টাৰৰ সন্মুখীন হৈছে আৰক্ষীৰ গুলীত আহত হৈছে বহু অসমীয়া যুৱক কিন্তু কঠোৰতাৰ পৰিচয় দিয়া এইখন চৰকাৰৰ দিনত এজন চাৰ্জশ্বীটত অভিযুক্তই ৰাজভোগ কৰি থকাৰ সুবিধা লাভ কৰিছে কেৱল সেয়াই নহয় একেজন অভিযুক্তক আকৌ এবাৰ ৰাজপাটত অধিষ্ঠিত কৰিবলৈ উবুৰি খাই পৰিছে বিজেপিৰ নেতা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰৰ এই স্ববিৰোধী স্থিতি আকৌ এবাৰ স্পষ্ট হৈ পৰিছে ডিমা হাছাউত পাঁচটাকৈ গোচৰত চাৰ্জশ্বীটে দেৱুলালক বিজেপিৰ বৰপীৰা আকৌ এবাৰ দেৱুলালৰ হাতত ডিমা হাছাউ গতাবলৈ তৎপৰ বিজেপি ডিমা হাছাউ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য এইগৰাকী দেৱুলাল গাৰ্লোচা 2016 চনত ডিমা হাছাউ স্বায়ত্তশাসিত পৰিষদ বিজেপিয়ে দখল কৰাৰ পাছত দেৱুলাল গাৰ্লোচাক দিয়া হয় মুখ্য কাৰ্যবাহী সদস্যৰ দায়িত্ব কিয় বিজেপিৰ নেতৃত্বৰ বাছনিত উঠিল এইগৰাকী দেৱুলাল গাৰ্লোচা সেয়া আজিও ডিমা হাছাউৰ জনতাৰ বাবে এক চৰ্চাৰ বিষয় কিয়নো দেৱুলাল গাৰ্লোচা ডিমা হাছাউত পৰিচিত একালৰ এগৰাকী দুৰ্ধৰ্ষ উগ্ৰপন্থী হিচাপে যাৰ সন্ত্ৰাসত এসময়ত ডিমা হাছাউৰ জনতা শুব পৰা নাছিল কেৱল সেয়াই নহয় পাঁচটাকৈ গোচৰত দেৱুলাল গাৰ্লোচাৰ বিৰুদ্ধে আদালতত দাখিল কৰিছে চাৰ্জশ্বীট কিন্তু তাৰ পাছতো ডিমা হাছাউত সুৰক্ষিত হৈ আছে দেৱুলাল গাৰ্লোচাৰ চকী দেৱুলালৰ বিৰুদ্ধে আৰক্ষী কনিষ্টবলক হত্যাৰ গোচৰ দেৱুলাল গাৰ্লোচা আৰু তেওঁৰ সহযোগীসকলে গুলীয়াই হত্যা কৰিছিল আৰক্ষী কনিষ্টবল হাবিবুৰ ৰহমানক তাৰ পাছত হাবিবুৰ ৰহমানৰ হাতত থকা আগ্নেয়াস্ত্ৰ কাঢ়ি পলায়ন কৰিছিল তদন্তকাৰী বিষয়াই আদালতত এইদৰে দাখিল কৰিছিল চাৰ্জশ্বীট দিয়ানমুখ থানাৰ 7/2008 গোচৰৰ চাৰ্জশ্বীটত স্পষ্টভাৱে উল্লেখ আছে এইদৰে 2007 চনৰ 27 ফেব্ৰুৱাৰীত দিনৰ 4:00 বজাত ডেভিড কেম্প্ৰাই আথন হাফিলা ডাকু সিং দেৱুলাল গাৰ্লোচা মৌৰাং ডিমাচাই ভদ্ৰমণি লাংথাছা প্ৰফুল্ল ফাংলু আৰু ৰাজেন্দ্ৰ ডাউলাগাপুৰ সহযোগত কনিষ্টবল হাবিবুৰ ৰহমানক গুলীয়াই হত্যা কৰিছিল আৰু তেওঁৰ হাতত থকা গুলীভৰ্তি কাৰ্বাইনটো লুট কৰি লৈ যায় তদন্তকালীন আছামী ডেভিড কেম্প্ৰাই আথন হাফিলা দেৱুলাল গাৰ্লোচা আৰু মৌৰাং ডিমাছাৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ 120B 121 121A 123 393 আৰু 497 ধাৰাত অস্ত্ৰ আইনৰ 27 ধাৰাত আৰু বিস্ফোৰক আইনৰ 6 ধাৰাত যথেষ্ট সাক্ষ্য প্ৰমাণ থকাত মহামান্য আদালতত বিচাৰৰ সন্মুখীন হ'বলৈ এই অভিযোগ পত্ৰ দাখিল কৰিলোঁ এইদৰে সাক্ষ্য প্ৰমাণসহ আদালতৰ দ্বাৰস্থ হৈছে অসম আৰক্ষী তাৰ পাছত সেই একেজন দেৱুলাল গাৰ্লোচাক বিজেপি দলে পহুৱাইছে ডিমা হাছাউ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য পদত দেৱুলালৰ বিৰুদ্ধে থকা এইটোৱেই একমাত্ৰ অভিযোগ নহয় দেৱুলালৰ বিৰুদ্ধে মুখ্য কাৰ্যবাহী সদস্যক হত্যাৰ অভিযোগ উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য পূৰ্ণেন্দু লাংথাছা আৰু কাৰ্যবাহী সদস্য নিন্দু লাংথাছা হত্যাৰ অভিযোগতো অভিযুক্ত দেৱুলাল গাৰ্লোচা পূৰ্ণেন্দু লাংথাছা আৰু নিন্দু লাংথাছাৰ হত্যা সন্দৰ্ভত বেহাংগী থানাৰ 2/2008 গোচৰত দেৱুলাল গাৰ্লোচাৰ বিৰুদ্ধে আৰক্ষীয়ে আদালতত দাখিল কৰা চাৰ্জশ্বীটত উল্লেখ কৰিছে এইদৰে তদন্তৰ সামৰণিত মিপুত ৰাইজুং ডেভিড কেম্প্ৰাই দেৱুলাল গাৰ্লোচা আথান হাফিলা ডাকু সিং মিহিৰ বৰ্মন আদিৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ 120B 121 121A 302 387 ধাৰাত সাক্ষ্য প্ৰমাণ পোৱা গৈছে অসম চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগীয় মোকৰ্দমা চলাবলৈ অনুমতি প্ৰদান কৰিছে 2020 চনত অসম চৰকাৰৰ গৃহ বিভাগে অনুমতি দিয়াৰ পাছত দেৱুলাল গাৰ্লোচাৰ বিৰুদ্ধে এতিয়াও গোচৰ চলিয়ে আছে তাৰ পাছতো মুখ্য কাৰ্যবাহী সদস্যৰ চকীত সুকলমে বাহাল তবিয়ত আছে দেৱুলাল গাৰ্লোচা দেৱুলাল গাৰ্লোচাৰ কীৰ্তিকলাপ ইমানতে শেষ হোৱা নাই দেৱুলালৰ বিৰুদ্ধে ট্ৰাক জ্বলোৱা হেণ্ডিমেনক হত্যাৰ গোচৰ
ট্রাক জ্বলোৱা আৰু হেণ্ডিমেনক হত্যা কৰা সন্দৰ্ভত দিয়ানমুখ থানাত ৰুজু হোৱা 28/2008 নং গোচৰৰ চাৰ্জশ্বীটতো জিলিকি আছে দেবুলাল কাৰ্লোছৰ নাম। এইখন চাৰ্জশ্বীটত লিখা হৈছে এইদৰে, 2007 চনৰ 20 জানুৱাৰী পুৱা 10 বজাত মিপুত ৰাজিউং, জিতেন ফাংলো, টংকৰাম চাপাই, দৰমাং সিংথন, মাৰ্টিন ষ্টাৰ, ৱালচন টেৰণ, বিমল হানছে, সঞ্জীৱ যোশী, মনোজ নাইডিং আৰু দেবুলাল গাৰ্লোছাই ছখনকৈ ট্ৰাকত অগ্নি সংযোগ কৰিছিল আৰু হেণ্ডিমেনক হত্যা কৰিছিল। এই ঘটনাত দেবুলাল গাৰ্লোছা আৰু মিপুত ৰাইজুং জড়িত থকাৰ সকলো প্ৰমাণ লাভ কৰা গৈছে। এইজনে হ'ল ডিমাহাছত বিভীষিকাৰ সৃষ্টি কৰা দেবুলাল গাৰ্লোছা। তেওঁকেই ডিমাহাছ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যৰ দায়িত্ব দিছে বিজেপি দলে। দেবুলাল গাৰ্লোছাক আকৌ এবাৰ ডিমাহাছৰ দায়িত্ব দিবলৈ উঠি পৰি লাগিছে বিজেপি দল। সেইবাবেই প্ৰশ্ন উঠিছে, কাৰ বাবে অপৰিহাৰ্য হৈ পৰিছে দেবুলাল গাৰ্লোছা? ডিমাহাছৰ ৰাইজৰ মাজত এতিয়া চৰ্চা চলিছে। পাহাৰীয়া জিলাখনৰ বুকুত সোমাই থকা শিল আৰু কয়লাৰ বিশাল ভাণ্ডাৰৰ বাবেই দেবুলালক শাসনত বহুৱাবলৈ তৎপৰ হৈ পৰিছে নেকি বিজেপিৰ ক্ষমতাশালী মন্ত্ৰী আৰু বহু বিতৰ্কিত ব্যৱসায়ীৰ এটা চক্ৰ। ডিমাহাছৰ স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন যিমানেই চমু চাপি আহিছে সিমানেই এই প্ৰশ্নবোৰেও চৰ্চা লাভ কৰিবলৈ ধৰিছে। সন্দেহৰ ভিত্তিত অসমীয়া যুৱকক এনকাউণ্টাৰ কৰা আৰু সেই এনকাউণ্টাৰক ন্যায্যতা দিয়া বিজেপি চৰকাৰে এজন চাৰ্জশ্বীটেড অভিযুক্তক ৰাজপাতত বহুৱাবলৈ দেখুওৱা তৎপৰতাই আৰু অনেক প্ৰশ্ন অসমবাসীৰ সন্মুখত দাঙি ধৰিছে। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া হ'ব লক্ষণীয়। News Desk Report, The Crosscurrent.